Welcome to my YouTube channel, The Farmer Life. এজন মানু আজি দুপৰিয়া মাইকে মানু আমাৰ নদীত পৰিছিলে তেও নদীত পৰিছিলে তে ফোন খবৰ নাই আৰু সব কেমন মানু পুলিচৰ গাহিবাৰ সব আহি আছে তিয়া ইণ্ডিয়াৰ বি গাই ঘুমাই আছে তিয়া সব নদীত বোলে মানুহ এজন পৰিছে আৰু নাই মানুহজন খবৰ পাতি নাই আছে বিচাৰি পোৱা নাই এতিয়ালৈকে হয় নেকি আৰু কিবা আহিছে নেকি ইয়াত ইণ্ডিয়াৰ বি দেখা যায় কিবা এই আপোনাৰ গাড়ীত লৈ আহিলে পুলিচ আহিলে কৃষ্ণাই নদী হয় মানুহজনক বিচাৰি আছে এতিয়া বহুত মানুহে মাইকী মানুহ হয় কিবা শামুক মাৰিবলৈ আহিছিলে পুলিচ বাহিনীর দল আহিছে আমাৰ কৃষ্ণা থানাৰ ভাৰপ্ৰাপ্ত অচি আহিলে বহুত দূৰ পানী মিলি ডাবছে আমাৰ ইণ্ডিয়াৰ বাহিনী আহিলে বৰ্ষত লৈ এইটো বট বটৰ ইঞ্জিন ঐ তুমি নাই দেখাই ৰেডি না একদম বটখন নদীৰ মাজত গৈ পালে আৰু গৈ আছে বিচাৰিবলৈ এইয়া চব ইমান স্পীড গাড়ীখনৰ চব স্পীডত গৈ আছে কাম নাই হৈছে এখন হৈছে কৃষ্ণাই নদী কৃষ্ণাই নদীৰ মাজৰ বহুত মানুহ এজন পৰিছে এতিয়া এতিয়ালৈকে মানুহৰ কোনো সূত্ৰ নাই আৰু এনিয়াৰ বি গৈছে এইফালে বহুত দূৰত গৈছে শৰীৰ বিচাৰি বিচাৰি ল'ৰাকেইজনে ভাগৰি পৰিল আৰু বোকা পানীৰ মাজেৰে মাজেৰে খোজকাঢ়ি আহি আছে সৌ ল'ৰা তিনি চাৰিজন হ'ব আৰু সেইটো ছাইডত আপোনাৰ এনডিআৰএফ বাহিনী আছে মই ইমান দূৰলৈকে মানে দেখুৱাব পৰা নাই চ' এইখিনিয়ে পালোঁ মই এতিয়া ল'ৰাকেইজন খোজকাঢ়ি আহি আছে বোকা পানীৰ মাজে মাজে চাওক বাৰু ঢেৰ পানী আছিলে নদীত কেতিয়াবা শুকাল আৰু মাইকীজনীয়ে তলত পৰিলে মতাজন থাকিয়ে গ'ল এতিয়া সুকলমা পালেহে ভাল বাৰু